তুমি মোৰ হৃদয়ৰ এটি সজীৱ কবিতা, কথা ৰূপালী মেধি, আবৃত্তিকাৰ বিকাশ কলিতা। ৰিমঝিম বৰষাৰে এটি সজল ৰাতিপুৱা, মনৰ মাজত শিপাই থকা আশাৰ কলিটি ফুলিলে যে জিকমিকাই। অপেক্ষাৰ পল অনুপলবোৰ বৈছেহি মোৰ মন পদূলিত, সপোনবোৰ উৎফুল্লিত হৈ উঠে এবুকু উমাল প্ৰতিশ্ৰুতিৰ সান্নিধ্যত, য'ত প্ৰাণ পাই উঠে মোৰ অনুভৱৰ বাকৰি। সেউজীয়া হৈ পৰে হিয়াত মৰহি যোৱা অনুৰ্বৰ উপত্যকা, মন আকাশত জিলিকি উঠে বহু প্ৰত্যাশাৰ পতিতৰা। এসাগৰ অনুৰাগৰ জ্বলন্ত হলিতা, তুমি মোৰ হৃদয়ৰ এটি সজীৱ কবিতা।